নমস্কাৰ। আজি মই এইটো বস্তু ফ্লিপকাৰ্টৰ পৰা আনিলোঁ। চাওকচোন বাৰু কি বস্তু আছে ইয়াত, আনবক্সিং কৰোঁ আহক। ইয়াত মই এটা লাইট অৰ্ডাৰ দিছিলোঁ। কেনেকুৱা লাইট আহিলে চাওকচোন। ফিনিচাস করা এইটো বস্তু মেইন ইয়াত চাওক, খুলি আহক। কি আছে ইয়াত? এইটো লাইটটো লাইট এইটো লাইট আহকচোন, চাওঁ আহা, জ্বলে নে নাজ্বলে। কি ধুনীয়াকৈ পেকিং কৰিছে এইটো লাইট। ৱাও, এইটো খালী একো নাই, এইটো লাইট। আচ্ছা, এনেকুৱা হয়। আপোনালোকে যেনেকৈ ইচ্ছা তেনেকৈ মানে বেকা খায় মানে। এইটো মোৰ পাৱাৰ বেংক হয়। ইয়াত চাই ল'ম। জ্বলিছে, এই যে দেখিছে, এই যে ধুনীয়াকৈ জ্বলিছে, দেখিছে কি ধুনীয়াকৈ। এইটো আপোনালোকে এইটো মই টৰ্চ হিচাপে ব্যৱহাৰ কৰিব পাৰিম। এই যে জ্বলিছে, দেখিছে এইটো কিমান পোহৰ হয় চাওঁ আহা। মই লাইটটো অফ কৰি দিছোঁ দেই। বেছি পোহৰ নহয়, এইটো আৰু বস্তুটো। ঠিক আছে বাৰু, আজিৰ এইটো বস্তু মই আপোনালোকক দেখুৱালোঁ। এইবিলাক ফুটাই ভাল লাগে, বঢ়িয়া লাগে ফুটাই, এইবিলাক মজা লাগে। দেখিছে, এইটো ফ্লিপকাৰ্ট 152 টকা লৈছে। এইটো মোৰ এইটো বস্তু 152, 152। ঠিক আছে, আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ থাকিল।